স্বাগতম জনাইছোঁ কেৰিয়াৰ হাইপ ইউটিউব চেনেললৈ বন্ধুসকল লৈ আহিছোঁ নতুন এটা জব ন'টিফিকেশ্যন যিটো ন'টিফিকেশ্যন জাৰি কৰিছে নৱোদয় বিদ্যালয় সমিতিৰ পৰা যাক আমি শ্বৰ্টলি এন ভি এছ বুলি কওঁ চ' আহক আমি এইটো ভিডিঅ'ত সম্পূৰ্ণকৈ জানিম ইয়াতে ট'টেল ভেকেঞ্চি কিমান আছে লগতে ইয়াৰ চেলাৰী কিমান আহিব এ চিলেকশ্যন কিমান আছে গোটেইখিনি বস্তু আমি ডিটেইলত আলোচনা কৰিম চ' ভিডিঅ'টো শেষলৈকে নিশ্চয় চাব চ' চাওক পোনপ্ৰথমে ইয়াতে কি কোৱা হৈছে যে নৱোদয় বিদ্যালয় সমিতি বা এন ভি এছক ট'টেল ভেকেঞ্চি ওলাইছে ইয়াতে ওৱান থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ছেভেনটি চেভেন তাৰমানে তেৰশ সাতত্তৰটা পোষ্ট ওলাইছে য'ত আছে ষ্টাফ নাৰ্ছ অফিচাৰ এচিষ্টেণ্ট ষ্টেনোগ্ৰাফাৰ কম্পিউটাৰ অপাৰেটৰ এম টি এছ দিনচ মাল্টিটাস্কিং ষ্টাফ এণ্ড আদাৰ্ছ চ' পোনপ্ৰথমে আমি চাবলৈ গ'লে এতিয়া কি আছে ফিমেল ষ্টাফ নাৰ্ছ এতিয়া কিমান আছে এশ একৈছটা ভেকেঞ্চিজ আছে যাৰ এজ লিমিট আছে আফটাৰ থাৰ্টি ফাইভ ইয়াৰ্চলৈকে ইয়াৰ বাবে এডুকেশ্যনৰ কোৱালিফিকেশ্যন কি লাগিব বি এছ চি অনাৰ্ছ ইন নাৰ্ছিং মানে বি এছ চি নাৰ্ছিং কমপ্লিট কৰা হ'ব লাগিব লগতে টু পইণ্ট ফাইভ ইয়াৰ্ছৰ মানে আঢ়ৈ বছৰৰ এক্সপেৰিয়েঞ্চ আহিব লাগিব যিকোনো ফিফটি পেডৰ এটলিষ্ট ফিফটি পেডেড হস্পিটেলৰ পৰা নেক্সট আছে কি আমাৰ এচিষ্টেণ্ট ছেকশ্য়ন অফিচাৰ ইয়াতে ট'টেল ভেকেঞ্চি আছে কিমান পাঁচটা যার এজ লিমিট দিয়ে আছে বা এজ লিমিটে কি কোয়া হয়েছে যে টুয়েন্টি থ্রির থার্টি থ্রি ইয়ার্স থেকে আপনি দ্যাট মিন্স টুয়েটি থ্রি টু থার্টি থ্রি ইয়ার্সর ভিতর আপনি যদি হয় তো নিশ্চয়ই অপ্লাই করব পাবেন ইয়ারে এডুকেশন কোয়ালিফিকেশন বিএসএলআর ডিগ্রি ফ্রম ঋভুকাশ ইউনিভার্সিটি তারা থ্রি ইয়ার্সর এক্সপেয়েন্স লাগবে আপনার এডমিনিস্ট্রেটিভ আপনি জব কৰা না ফাইন্যান্স ডিপার্টমেন্ট আপনি জব কৰা হো লাগবে নেক্সট আছে কি অডিট এসিস্টেট ই টোটাল বারোটা ভেকেন্সি আছে যার এজ লিমিট দিয়ে আছে এইটিন টু থার্টি ইয়ার্স বাবে এডুকেশনাল কোয়ালিফিকেশন লাগবে আপনার বিকম ফ্রম ইউনিভার্সিটি আর থ্রি ইয়ার্স এক্সপিরিয়েন্স লাগিব নেক্সট আছে কি আমার জুনিয়র ট্রান্সলেশন অফিসার ইতে ভ্যাকেন্সি আছে এতে থার্টি টু ইয়ার্স মানে আপনার এজ লিমিটেশন দিয়ে আছে আপনি থার্টি টু ইয়ার্সত বেশি হব ন ইয়াৰ বাবে কোৱালিফিকেশ্যন হ'ব আপোনাৰ ডিগ্ৰী লাগিব যে মাষ্টাৰ ডিগ্ৰী লাগিব যে ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা হিন্দী উইথ ইংলিছ এছ এ কম্পালচাৰী অ'ৰ ইলেক্টিভ চাবজেক্ট হিচাপে আপোনাৰ থাকিব লাগিব বা হয়তো আপুনি কমপ্লিট কৰা হ'ব লাগিব নেক্সট আছে কি লিগেল এচিষ্টেণ্ট ইয়াতে ভেকেঞ্চি আছে এটা বা প'ষ্ট আছে এটা যাৰ এজ লিমিট দি আছে ইয়াতে টুৱেণ্টি থ্ৰী টু থাৰ্টি ফাইভ ইয়াৰ্ছলৈকে ইয়াৰ বাবে এডুকেশ্যনৰ কোৱালিফিকেশ্যন হ'ব আপোনাৰ ডিগ্ৰী ইন ল' ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি আৰু লগতে থ্ৰী ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ লাগিব আপোনাৰ নেক্সট আছে ষ্টেনোগ্ৰাফাৰ য'ত ট'টেল ভেকেঞ্চি আছে টুৱেণ্টি থ্ৰীটা আৰু ইয়াতে এইটিন টু টুৱেণ্টি ছেভেন ইয়াৰ্চলৈকে আপুনি এপ্লাই কৰিব পাৰিব ইয়াৰ এডুকেশ্যনৰ কোৱালিফিকেশ্যন টুৱেলভ পাছ ফ্ৰম ৰিকগনাইজ ব'ৰ্ড অফ ইউনিভাৰ্ছিটিজ নেক্সট আছে কিমান নেক্সট আছে ইয়াতে কম্পিউটাৰ অপাৰেটৰ ছ' কম্পিউটাৰ অপাৰেটৰত ইয়াতে দুটা ভেকেঞ্চি আছে আৰু যাৰ এজ লিমিট দি আছে এইট্টিন টু থাৰ্টি ইয়াৰ্ছ ইয়াৰ এডুকেশ্যনৰ কোৱালিফিকেশ্যন ক'বলৈ গ'লে বি চি এ নাইবা বি এছ চি ইন কম্পিউটাৰ ছাইন্স আৰু আই টি হ'ব লাগিব নাইবা বি এ নাইবা আপোনাৰ বি টেক কম্পিউটাৰ চাইন্সৰ পৰা হ'ব লাগিব যিকোনো এটা ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা নেক্সট আছে কি কেটাৰিং ছুপাৰভাইজাৰ ইয়াতে ছেভেণ্টি এইট এটা ভেকেঞ্চি আছে আপোনাৰ এজ লিমিটেশ্যন থাকিব আপ টু থাৰ্টি ফাইভ ইয়াৰ্ছলৈকে ইয়াৰ বাবে আপোনাৰ বেচি আৰগ্ৰী থাকিব লাগিব ইন হোটেল মেনেজমেণ্ট হোটেল মেনেজমেণ্টত আপোনাৰ বেচ এল আৰ কমপ্লিট কৰা হ'ব লাগিব নেক্সট আছে আমাৰ কি যে জুনিয়ৰ ছেক্ৰেটাৰিজ এচিষ্টেণ্ট ইয়াতে প'ষ্ট চবতকৈ বেছি আছে ইয়াতে কিমান আছে থ্ৰী ছিক্সটি প্লাছ টুৱেণ্টি ওৱান আৰু ইয়াৰ বাবে এজ লিমিটেশ্যন কিমান আছে এইট্টিন টু টুৱেণ্টি ছেভেন ইয়াৰ্ছ নেক্সট আমাৰ কি আছে এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াতে আছে কি টুৱেলভ প্লাছ হ'ব লাগিব যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটি নাইবা ৰিকগনাইজ ব'ৰ্ডৰ পৰা নেক্সট এমিচাম কি আছে ইয়াতে নাম্বাৰ টেনত দি আছে ইলেক্ট্ৰিচিয়ান কাম প্লাম্বাৰ ইয়াতে কিমান আছে ট'টেল ওৱান টুৱেণ্টি এইট ভেকেঞ্চি আছে যাৰ এজ লিমিটেশ্যন দি আছে এইট্টিন টু ফ'ৰ্টি ইয়াৰ্ছ ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন আপুনি এটলিষ্ট টেন পাছ হ'ব লাগিব যি এটা বৰ্ডৰ পৰা বা ইউনিভাৰ্চিটিৰ পৰা লগতে আই টি আইৰ আপোনাৰ কৰ্চ কমপ্লিট কৰা হ'ব লাগিব লগতে টু ইয়াৰ্ছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব নেক্সট আছে কি লেব এটেণ্ট ইয়াতে ট'টেল ভেকেঞ্চি আছে ওৱান ছিক্সটি ওৱান যাৰ এজ লিমিটেশ্যন দি আছে এইটিন টু থাৰ্টি ইয়াৰ্ছ ইয়াৰ এজুকেশ্যনৰ কোৱালিফিকেশ্যন কি আছে টেন পাছ হ'ব লাগিব লগতে আপোনাৰ ডিপ্ল'মা ইন লেবৰেটৰী টেকনিছিয়ানৰ কোৰ্চ কৰা হ'ব লাগিব নেক্সট আছে কি মেচ হেল্ফাৰ ইয়াতে ট'টেল ভেকেঞ্চি কিমান আছে ফ'ৰ ফৰ্টি টু ইয়াতে এজ লিমিট দি আছে এইটিন টু থাৰ্টি ইয়াৰ্ছ ইয়াৰ এজুকেশ্যনৰ কোৱালিফিকেশ্যন আপোনাৰ থাকিব এটলিষ্ট টেন পাছ হ'ব লাগিব আৰু লগতে ফাইভ ইয়াৰ্ছ ৱৰ্কিং এক্সপেৰিয়েঞ্চ থাকিব লাগিব নেক্সট আছে এম টি এছ নাইবা মাল্টি টাস্কিং ষ্টাফ ইয়াতে নাইণ্টিৰ ভেকেঞ্চি আছে যার এজ লিমিটেশন দিয়ে আছে এইটিন টু থার্টি ইয়ার্স লোকের ইয়ারাবে আপনি কোয়ালিফিকশান দিব এটলিস্ট ক্লাস টেন পাস হব লাগবে নেক্সট ইয়াতে কি কিন্তু নেক্সট আছে ইয়াতে এজ রিলাকসেশন এই গোটাইখিন ভিতর আকো যদি আপনি এস সি নেবা এস টি ক্যাটেগরি হয় তো ফাইভ ইয়ার্স পাব ও বি সি এনসিআর হলে থ্রি ইয়ার্স পি ডাব্লিউ বিডির কারণে টেন ইয়ার্স পি ডাব্লিউ বি ও বি সির কারণে হলে আপনি থার্টিন ইয়ার্স আর পি ডাব্লিউ বিডি যদি আপনি এস সি বা এস টিরা বিলংস করা হয় তালে ফিফটিন ইয়ার্স আপনি এজ রিলক্সেশন পাব নেক্সট আছে কি ইয়াতে ৰিলা নেশ্যনেলিটি আপুনি ইণ্ডিয়ান চিটিজেন হ'ব লাগিব এতিয়া চাওক ইয়াতে এপ্লিকেশ্যন ফি কিমান দি আছে ইয়াতে এপ্লিকেশ্যন ফি চবতকৈ হায়েষ্ট আছে ইয়াতে কি ফিমেল ষ্টাফ নাৰ্ছৰ বাবে ইয়াতে ফিফটিন হাণ্ড্ৰেড দিয়া আছে ইউ আৰ অ' বি চি ই ডাব্লিউ এছ ৰ কাৰণে লগতে এছ চি এছ টি পি ডাব্লিউ বি টিৰ কাৰণে কি আছে ইয়াতে ফাইভ হাণ্ড্ৰেড অনলি দিয়া আছে আৰু আদাৰ্ছ পোষ্টৰ কাৰণে আপোনাৰ কি আছে ইয়াতে থাউজেণ্ড ৰুপিজ আপুনি যদি ইউ আৰ অ' বি চি ই ডাব্লিউ এছ হয় আৰু লগতে এছ টি এছ চি পি ডাব্লিউৰ কাৰণে অনলি ফাইভ হাণ্ড্ৰেড এতিয়া চাওক ইয়াৰ ডেটটো কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব ইয়াৰ ডেটটো ষ্টাৰ্ট হ'ব আপোনাৰ টুৱেণ্টি টু মাৰ্চৰ পৰা ষ্টাৰ্ট কৰি কিনে আপোনাৰ থাৰ্টিন এপ্ৰিললৈকে ইয়াৰ লাষ্ট ডে'ট দিয়া আছে চ' এতিয়া আপুনি যদি সঁচাকৈ ভাবিছে এপ্লাই কৰিম তেতিয়াহ'লে আপোনাৰ অন্তিমলম্বে এপ্লাইটো কৰিব আৰু লগতে ইয়াৰ বাবে যিখিনি বস্তু আপোনাক প্ৰিপেয়াৰ কৰিব লাগে সেই গোটেইখিনি বস্তু প্ৰিপেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ এনেকুৱা ধৰণৰ আপোনালোকে যদি ভিডিঅ' চাব বিচাৰে তেতিয়াহ'লে আমাৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব লগতে বেলাইকনটো ৰভাই ল'ব আৰু কিবা সমস্যা থাকিলে নিশ্চয় কমেণ্ট কৰি জনাব নাপাহৰিব আমি আকৌ লগ পাম পৰৱৰ্তী কোনোবা এটা জব নটিফিকচন লৈ কিনে ধন্যবাদ